Nar Brahmo, Pramod Chandra Brahmo, Furlong Babaji, and many more. Under his able initiative, the Bodos were benefited immensely. Number one, Bodos were entitled with the surname Brahmo in 1912. Brahmo Company was set up in 1912. Golpara District Boro Satra Sammilan, Parbatjora Tribal Students Union, and later Boro Satra Sammilan were formed in 1919. Boro Mahasammilan was organized in 1921. Farmers Association was formed in 1923. With his noble initiative and advice, Bibar, the first Bodo Quarterly magazine, was published in 1924. Weaving Center was set up in 1925. Village Development Committee was formed in 1925. A memorandum was submitted to Simon Commission at Shillong in 1929. Boro Customary Law was published in 1934. Exhibition on Bodo culture was made before the August presence of Mahatma Gandhi in 1934 at Rupsi Dhubri in the state of Assam. Gurudev was really a keen follower of Mahatma Gandhi and believed in non-violence, unity in diversity, spirituality, equality of human being, and God is one. Gurudev was entitled Mess Gandhi in the year 1934 by the local people because of his resemblance with Mahatma Gandhi in appearance. With a view to pay tribute to the great soul, the birthday of Gurudev Kalisharan Brahmo has been observing by the Government of Bodoland Territorial Division and Gurudev Kalisharan Brahmo Trust jointly on 18 April since 2022. Gov of Assam has also instituted Kalisharan Brahmo Award in 2009, and award is being conferred triennially. Gurudev Kalisharan Brahmo Trust, Sri Karimohan Brahmo, Secretary, Gurudev Kalisharan Brahmo Trust, Dr. Rajit Boro, President, Gurudev Kalisharan Brahmo Trust. Thank you. Ajir Mukha Akarpan, our Gurudev Kalisharan Brahmo Trust, এই বছরিকা ভট্টা প্রদান করা হয় তার ভট্টা প্রাপক বিশ্ববিখ্যাত প্রকৃতিপ্রেমী সুসন্তা যাদব পায়েং ডাঙরিয়া আজি ইয়াত আহি পেলাই নিজের অনুভব আর ইয়াত সমবেত হওয়া ব্যক্তি সকলে নিজের অভিজ্ঞতা আর অনুভব সম্পর্কে ইয়া আকারমান কবর কারণে মানে অনুরোধ জানাইছো যাদব পাইন ডাঙরিয়া সবে আত্মালি বজায় অলপমান স্বাগত করক নমস্কার কালিচন বর্মর অ্যাওয়ার্ড যেটু আজি মোক আজি প্রদান করেছে হয়তো আমার মাজপা বহু দূরত আছে নেদেখা জায়গাত আছে তখেতর আশীর্বাদ যিখিনি আমাক বড়ো জনগোষ্ঠীর কারণে দি থৈ গল সেইখিনি সকলোৰে মনত ৰখা দরকার আসলতে আজি বিটিআরৰ যিসকল আয়োজক কমিটি এমএলএ এমপি আৰু বিভিন্ন প্রান্তৰ পৰা অহা গণ্যমান্য ব্যক্তিসকলৈ মোৰ শ্রদ্ধা সংবাদ মাধ্যমলৈ মোৰ শ্রদ্ধা আৰু বিশেষকৈ ছাত্র ছাত্রীৰ মৰম থাকি আচলতে মই যিবোৰ কাম কৰিছোঁ ধৰ্ম ৰাজনীতি অৰ্থনীতি আমাৰ এটাই ওপৰত প্ৰকৃতি সেইদৰে ৰাজনীতি অৰ্থনীতি ধৰ্মৰ আধাৰত মই প্ৰকৃতিৰ কাম কৰিছোঁ বেলেগ ধৰণৰ কাম কৰা নাই এতিয়া মই হাবিখন সৃষ্টি কৰিলেও মই হাবিৰ পৰা যিটো অভিজ্ঞতা লাভ কৰিছোঁ দেশ বিদেশত গৈ যিটো অভিজ্ঞতা লাভ কৰিছোঁ দেখা পোৱা যায় দৰিদ্ৰ পানী লগা জ্বৰ হৈছে
যেতিয়া সম্পূর্ণ জ্বর হব আমি এই পৃথিবীর পৰা বিদায় মাগিব লাগিব হেতু আহি গৈছে তাৰ বাবে কোভিড 19 এ বিশ্ববাসী কুঁৱাই দিছে বাপেক মইলো শুব নোৱাৰে মাক মইলো শুব নোৱাৰে আমালৈ কি আহিলে আমি কি কৈছো পৃথিবীৰ কাৰণে আসলতে এই ঘৰ আমিবোৰ ভুল কৈছো আমাৰ লোৱা সুৰে ভুল কৰা নাই কাৰণ দেখা পোৱা যায় সমগ্র বিশ্বই যিদিনা গছে কাপোৰ পিন্ধাবলৈ শিকাইছিল চৰাই আকাশত টুইবলৈ শিকাইছিল সেই দিনটোই সমগ্র বিশ্বই প্রকৃতিক দাহ হিচাপে ব্যৱহাৰ কৰাৰ ফলত জলবায়ু পৰিৱৰ্তন হৈছে আৰু কোভিড 19 তাকে আমাক কোঁৱাই দিছে সেয়ে আজি আমি পৃথিৱীক ৰক্ষা কৰিবলৈ হলে এডুকেশ্যন চিষ্টেমটো সাল সলনি কৰিব লাগিব এইকাৰণেই কৰিব লাগিব যে আমাৰ কোনো এখন দেশৰ শিক্ষানীতিত পৃথিৱীক ভাল পাবলৈ শিক্ষানীতিতেই নাই যাৰ ফলত জলবায়ু পৰিৱৰ্তন হৈছে যাৰ ফলত কোভিড আহিছে সেইবোৰ কথা সোঁৱৰাই দিব কাৰণ দেখা পোৱা যায় আগতে ব্ৰিটিছৰ আগত ভাৰতীয় শিক্ষানীতিটো বহুত ভাল আছিল সেই শিক্ষানীতিটো আছিল পিতা ধর্ম পিতা স্বর্গ পিতাই পরম তপ যেতিয়া ব্রিটিশসকল আহিল টকা ধর্ম টকা স্বর্গ টকাই পরম তপ পয়সার বাদে মাক বাপেকো চিন নাপায় সে আমার অবস্থা আমার কি শিক্ষা জ্ঞানবোৰ পেট ফুটি ওলাই গেল নেকি বিশ্ব সম্মিলনত দেখা পোৱা যায় বিশ্বৰ 195খন দেশৰ তাত 13খন দেশে ইংরাজি কয় বাকিবোৰ সব মাতৃভাষাত কয় সেইকাৰণে তাত বিশ্বখনত মই অসমীয়াতে ভাষণে জানিলেও জানিবি নেজানিলেও নাই তেতিয়া মই ইকনমিকেল ফ্ৰম ক্লাইমেট চেঞ্জ ফ্ৰান্সৰ হেলিটেনত হৈছিল বিশ্বৰ 195খন দেশক তেতিয়া মই সুধিছো যে আপোনালোক সকল ইকনমিকেলৰ ওপৰত ইমান গুৰুত্ব দিছে এক মিনিট সময় উশাহটো বন্ধ কৰক অক্সিজেনৰ কিমান প্ৰয়োজন হ'ব যদি গছে অক্সিজেন দিয়ে তাত থকা বিশ্বৰ বৃহৎ মছজিদ বৃহৎ মন্দিৰ বনাইছে ভগৱানক কোনে দেখিছে তাত ভগৱান দেখা এজনো নাই পৃথিৱীৰ কোনো মানুহ দেখা নাই তেতিয়ানো ভগৱাননো কোন কোনোবা এজনো থাকিব লাগিব আমি চকুৰে দেখা জনা ভগৱান জন্মস্বত্বতা মা দেউতাই ভগৱান মা দেউতাই ঢুকোৱাৰ পিছত কাৰ লগত এৰি থৈ গৈছে প্ৰকৃতিৰ লগত এৰি থৈ গৈছে প্ৰকৃতিৰ মানে ভগৱান আছেনে যিজনে প্ৰকৃতিক ভাল পায় তেওঁ পৃথিৱীক ভাল পাব পাৰে আৰু যিজনে পৃথিৱীক ভাল পায় সমস্ত বিশ্বৰ প্ৰাণী জগতৰে ভাল পাব পাৰে তাৰ মানে কেৱে নাই তেতিয়া মোক 1 কিলোমিটাৰ দাঙি লৈ চুমাখুৱাই চুমাখুচাই দাঙি লৈ ফুৰি কৈছে পৃথিৱীত এনেকুৱা মানুহ থাকে যাই নহওক ভাৰতলৈ আকৌ ঘূৰি আহিছোঁ ভাৰতক ঘূৰি আহি দেখিলোঁ 1972 চনতে ছুইডেনৰ ষ্টকহোমত 113খন ৰাষ্ট্ৰই ঘোষণা কৰিলে তেতিয়াই জলবায়ু পৰিৱৰ্তন হৈছে ভাৰতবৰ্ষত 1973 চনত পাঠ্যক্ৰমত সোমোৱাই ল'লে 1976 চনৰ পৰা 5 জুনটো বিশ্ব পৰিৱেশ দিৱস পালন কৰে ভাৰতৰ বিভিন্ন স্কুল কলেজ ইউনিভাৰ্চিটিবিলাকত গৈ মই দেখিছোঁ একেটা গাঁততে বিশ্ব পৰিৱেশ দিৱস পালন কৰে কিন্তু গছ এজোপাও নাই নাই ভাৰতীয় শিক্ষাটো এনেকুৱা হ'ল নেকি ডাঙৰবোৰে গছ কাটে সৰু সৰু ল'ৰা ছোৱালীবোৰক গছ পুলিবোৰ উঘালি জান মৰা সেইদিনাৰ পৰা যদি উঘালিও নিদিলেহেঁতেন আজি 42 বছৰত ইমান গোলকীয় উষ্ণতা নহ'লহেঁতেন সেইকাৰণে শিক্ষাক অগ্ৰাধিকাৰ দি এনভাইৰনমেণ্টেল চায়েন্স পৰিৱেশ বিজ্ঞান এল পি স্কুলৰ পৰা দিব লাগিব পৰিৱেশ শিক্ষক দিব লাগিব পৰিৱেশ ইউনিভাৰ্চিটি দিব লাগিব যেতিয়া এটা ল'ৰা এল পি স্কুলত নাম লগাব এজোপা গছ হ'ব প্ৰেক্টিকেলি কি 5 বছৰত ডাঙৰ কৰিব লাগিব তাৰ অক্সিজেনটো কি নিজে ল'ব পিছৰ 5 বছৰত আৰু এজোপা ৰুব বিশ্ববাসীক দিব তেতিয়া ভাৰতবৰ্ষত বছৰি কিমান ল'ৰা ছোৱালীয়ে এডমিশ্যন লয় বা পৃথিৱীত কিমান লয় এবছৰত কিমান হ'ব 2 বছৰত কিমান 3 বছৰত 5 বছৰ 10 বছৰত হ'ল আমাৰ ৱৰ্ল্ড গ্ৰীণ হৈ যাব সেইখিনি ল'ৰা ছোৱালীয়ে নতুন পৃথিৱী গঢ়িব ইহঁতে ৰোৱা গছ কোনোদিন কাটিব নিদিব ইহঁতৰ গছৰ ওপৰত পৰা চৰাই মাৰিব নিদিব ইহঁতৰ গছৰ তলত থকা জীৱ জন্তু সেই আদিম যুগৰ পৰা
সংরক্ষণ নকৰা তাহাতে পাইব বুঢ়াগালিকে মান নলয় সেয়েহে এতিয়া আগত জন্মতিথিত আমাৰ ছাত্ৰ ছাত্ৰীসকলে কি কৈছিল যে জন্মতিথিত কেক কাটিছিল এতিয়া কেকৰ বলি এজোপা গছপুলি ৰুব লাগিব আৰু গছটো ৰুলেই নহ'ব গছটো প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰিব লাগিব গছৰ আপোনাৰ গছৰ নাম জানিব লাগিব হাতে কামে কৰিব লাগিব তেতিয়া আমি জীয়াই থাকিব পাৰিম নহ'লে আমালৈ যিমান কোভিডত মানুহ মৰিলে সব অক্সিজেনৰ অভাৱত পৰিছে অন্য কাৰণ নহয় কাৰণ আমাৰ অক্সিজেনৰ অভাৱ হৈছে দুৰ্বেদনাবিলাক লাগে যে পৃথিৱীৰ 800 কোটি মানুহৰ ল'ৰা ছোৱালী মৰে আমাৰ ভুলতে সিহঁতে ভুগিব সেইকাৰণে সিহঁতক এটা মোৰ আমি মাজতে এটা প্ৰজেক্ট খুলিছোঁ তাত উত্তৰ পূৰ্বাঞ্চলৰ গছ গছনিবোৰ চব থাকিব গছপুলিটো ৰুলেই নহ'ব গছপুলিটো ৰুই প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰা গছৰ গুণাগুণাৰ গছৰ নাম জানিব লাগিব মোৰ এতিয়া হাবিলৈ পৃথিৱীৰ বিভিন্ন বিজ্ঞানীসকল আহে বুটানিকেল বিভাগৰ প্ৰফেচাৰবোৰ আহে তেওঁলোকে থিয়ৰিকেল গছৰ নাম জানে কিন্তু গছটো চিনি নাপায় আমি ল'ৰা ছোৱালীক কিমান ভুলকৈ শিক্ষা দিছোঁ সেই কথাবিলাক মনত ৰাখিব সেয়ে ইউএছৰ ছোৱালীনী 1 বছৰে জলবায়ু পৰিৱৰ্তন কেনেকৈ হয় হাবিত থাকি বুজি লওক 1 বছৰ দিন পঠিয়াইছিল তাই এপ্ৰিল মাহৰ 1 তাৰিখে গৈছেগৈ তাইক কৈছোঁ যে মোৰ উদ্দেশ্যটো তুমি সম্পূৰ্ণ তথ্য শিক্ষা আৰু জ্ঞান প্ৰেক্টিকেলি নলেজ লৈ PhD ল'বলৈ কৈছোঁ য'তে যি দেশতে নাথাকা সেই দেশৰ ল'ৰা ছোৱালীক তুমি আগলৈ পৃথিৱীক ভাল পাবলৈ শিক্ষা প্ৰদান কৰিব লাগিব কাৰণ বিশ্বত ক'তো পৃথিৱীক ভাল পাবলৈ শিক্ষাৰ্থী নাই সেয়ে মই যিমান দিন থাকিম মোৰ তালৈ যিমান পৃথিৱীৰ ছাত্ৰ ছাত্ৰী PhD লৈ প্ৰেক্টিকেল ল'বলৈ আহে তাহাঁতকে পৃথিৱীক ভাল পাবলৈ শিকোৱাটো মোৰ কৰ্তব্য সেইকাৰণে মই কৰি আছোঁ মোৰ অন্য নহয় আৰু যিদিনালৈ থাকিম সেইদিনালৈকে মই ছাত্ৰ ছাত্ৰীসকলৰ ভাৰতীয় প্ৰশাসনৰ লগত থাকি মই কৰি যাম কাৰণ মই সৌসিদিনা মাচুৰীত 2020 চনত তাত দেখিছোঁ তাত দেখিছোঁ IAS ছাত্ৰতে উত্তৰ পূৰ্বাঞ্চলত 5টাহে আছে IFSত এটাও নাই IPSত এটা নাই আমাৰ তেতিয়া উত্তৰ পূৰ্বাঞ্চলৰ ল'ৰা ছোৱালীও কি পঢ়ে আৰু আজিলৈকে ভাৰতবৰ্ষত কেন্দ্ৰীয় বিদ্যালয়ত পঢ়া ল'ৰা ছোৱালী এটা ভাৰতীয় প্ৰশাসনত নাই চব তেওঁলোকে পঢ়ুৱাই ডক্টৰ ইঞ্জিনিয়াৰ চব আউট অফ ইণ্ডিয়া বিশ্বখণ্ডত দেখা পোৱা যায় বিশ্বৰ শতকৰা 30% চাইণ্টিষ্ট ইণ্ডিয়া চব আউট অফ ইণ্ডিয়া ভাল ভাল ডক্টৰ ভাল ভাল ইঞ্জিনিয়াৰ চব আউট অফ ইণ্ডিয়া ভাৰতীয় পইচাৰে পঢ়ে লোকৰ দেশ ডেভেলপ কৰে মৰিব সময়ত মৰা সতু লয় এইটো শিক্ষা আমাক কি দৰকাৰ আছে সেইটো শিক্ষা আমাক দৰকাৰ নাই সেয়েহেতু মই আশা ৰাখিছোঁ ভাৰতীয় প্ৰশাসনত ছাত্ৰ ছাত্ৰীসকলে পঢ়ি নিজৰ আমেজ উত্তৰ পূৰ্বাঞ্চলৰ ল'ব পাৰে সেইখিনি কৰিবলৈ মই অনুৰোধ কৰিছোঁ সেয়ে ভাৰতৰ প্ৰধানমন্ত্ৰীকো মই চিঠি অনুসাৰে লিখিছোঁ ভাৰতবৰ্ষত থকা ফৰেষ্টকেইখন সংৰক্ষণ কৰিয়ে ডেভেলপ কৰিব লাগিব ফৰেষ্ট ধ্বংস কৰি ডেভেলপ কৰিব নোৱাৰিব কাৰণ ফৰেষ্টকেইখন থাকিলে আমি জীয়াই থাকিব পাৰিম নহ'লে আমি জীয়াই থাকিব নোৱাৰোঁ আমালৈ বহু সংকট আপোনালোকে জানে আজি 5 বছৰ আগত তামিলনাডু বৈঠকত কৈছিল যে উত্তৰ পূৰ্বাঞ্চলত 100 বছৰ পানী নাইকিয়া হ'ব আকৌ আজি 1 সপ্তাহ আগত ফ্ৰান্সৰ এজন বিজ্ঞানীয়ে গৱেষণা কৰিলে 28 বছৰ উত্তৰ পূৰ্বত পানী নাইকিয়া হ'ব আমি এনেও পানী পানী বুলি মৰিব লাগিব তেনেকুৱা এতিয়া দেখিলোঁ মোৰ আমিতে দেখা পোৱা গ'ল যে মহাভাৰত ব্ৰহ্মপুত্ৰৰ পানী আজি 3 বছৰত বহুত তললৈ হ্ৰাস হৈ গ'ল পানীটো নাইকিয়া হৈ গৈছে দিনে সেইকাৰণে আমালৈ বহুবোৰ সংকট আছে আমাৰ উত্তৰ পূৰ্বাঞ্চলত থকা খালী ঠাইবিলাক যিমান আছে গছ গছনি ৰুই আমি ফিলাপ কৰিলে আমি জীয়াই থাকিলোঁ নহ'লে আমালৈ বহুবোৰ ভাবুকি আহিছে সেয়া আপোনালোকৰ ওপৰত বহুত আশা ভৰসা BTRৰ যিমানবোৰ দেখিছোঁ আগতকৈ অকণমান গছ গছনি হৈছে নোহোৱা নহয় আজি 11 বছৰ এৱাৰনেছ কৰিলোঁ সেয়েহে এই শিক্ষানীতি 2023 এপ্ৰিলৰ পৰা যে হৈছে এইটো NGMত বৈঠক হৈছিল তেতিয়া প্ৰথম BJP চৰকাৰ এডুকেশ্যন মিনিষ্টাৰ পৰিৱেশ মন্ত্ৰী মহাৰাষ্ট্ৰৰ গভৰ্ণৰ মহাৰাষ্ট্ৰৰ চিফ মিনিষ্টাৰ আহিছিল মোক এৱাৰ্ড দিবলৈকে মাতিছিল মই তেতিয়া কৈছিলোঁ যি পৰ্যন্ত ভাৰতীয় কলা কৃষ্টি সাংস্কৃতিক বিকাশ নহ'ব সেই পৰ্যন্ত
ভারত ভারতবর্ষ ডেভেলপ হব নয় আর এইবর শিক্ষা দিতে সদায় ক্লাস মাতৃভাষা শিক্ষা দিব মগজুত বিকাশ হয় মগজুত বিকাশ হয় দেশ এটা জাতির উন্নতি সাধন হয় সে মানে যান পাইছো যি করে পেলায় মানে হাবিপর পাইছো সেইখানে আপনার আগত কইছো কারণ তেতিয়া মহারাষ্ট্র সংঘ সভায় সুদিছিল আপু ভারত সরকার স্টেট গভর্নমেন্ট কিয়া দেতা দেশ কিয়া দেগা মেরা জোর নেই দেশ কে মে কিয়া করুগা এই মেরে কাম ইসকে লিয়ে কর রা হে আজি দিল্লিতে জওয়াহরলাল নেহরু ইউনিভার্সিটিয়ে তিন দিন ধুনিয়াটি ধৈত্রী দিবসর দিনা মো প্রতিটি গছ গছনির প্রতিটি চরাই চিরকুটির প্রতিটি জীব জন্তুকে অধ্যয়ন করে এনভায়রনমেন্টাল সায়েন্টিস্ট সকলে জওয়াহরলাল নেহরু ইউনিভার্সিটির সেই সময়ের সুধীর কুমার ঠাকুরিয়ায় মোক ভারতলৈ প্রথমবার কারণে রাতে সাড়ে তিনটা বাজাত সেই ফরেস্ট ম্যান অফ ইন্ডিয়া সম্মান দিয়েছিল টাইটল দিয়েছিল সেইদরে এপিজে আব্দুল কালাম স্যারে মূলন হাত দিয়ে কৈছিল বিশ্বর আটাইতকৈ ভাল কাম করার কারণে তোমাক 60 কেজি ডায়মন্ড সেভার 2.5 লাখ টাকা চেক দিছো বিশ্ববাসীর কারণে কলকাতা সাবকা সাবজেক্ট এন্ড স্কুল এন্ড কলেজ ইউনিভার্সিটি বড়া বড়া মিটিং মে মত চাইয়ে ইয়ে নেই ইন্ডিয়া নেই ইনভার্টার কা জানে প্রকার সেই নেই অল ওভার ওয়ার্ল্ড অফ ইজ ইনভার্টার কা জানে মই তার তিন দিন পিছতে ফ্রান্সলৈ আমন্ত্রণ পাইছো সেই কারণে তেতিয়া তার দেখিছো মোক অ্যাওয়ার্ড দিছে বলে কোয়ারা তেও এপিজে আব্দুল কালাম স্যারে ভারতক বহু উপর থই গল যার বাবে পৃথিবীর মানুষে ভারতলৈ ভয় করে যার বাবে পৃথিবীর মানুষে ভারতের আদর্শলৈ এতিয়া বাধ্যতা হয়েছে সেই কারণে তেনেকুয়াবিলাক মনীষী আমার দেশতে জন্ম হয়েছিল আজি বড়ো জনের গুরুদেব কালীচরণ বর্মার যে আদর্শ সেই আদর্শবিলাক আপনাদের অন্তরপা লোক মুখরপা ললে মুখস্থ করলে নহব তেতিয়া আমার বড়ো জনগোষ্ঠী সেই ধর্মর বলেদি আমার অর্থ সামাজিক উন্নতি করবলগা বহুত আছে সেই কারণে ইমানখিনি অ্যাওয়ার্ডটি তেখেতর আশীর্বাদ লই মোক কুবিবেক করে আই ধৈত্রীর কারণে করবলে উৎসাহ উদ্দীপনা দিয়ার কারণে আপনার বিটার সকলকে মূর নমস্কার জানাই মই ইয়াকে কই মূর বক্তব্যটি সামরি ধন্যবাদ দিছো আমার যাদব পাইন ডাঙরিয়ালে গোটে বিশ্ব ঘুরি বিশ্বয়ে কেনেকে ভাবে আর আমি কেনেকে ভাবিব লাগে এই ধারণাটা আমাক দিছে ইয়ে বড়ি বাত নেই কিসনে কিয়া দিয়া হে আমি লেকিন ইয়ে সবসে বড়ি বাত হ্যাঁ হাম কিয়া দে সকতে হ্যাঁ কিসি কে লিয়ে এই বাণী এই মেসেজ দিয়া হ্যাঁ আর আপনার আজি গুরুদেব কালীচরণ ব্রহ্ম ট্রাস্টের এই সম্মানটা দি পেলাই ট্রাস্ট নিজে মানে সম্মানিত মাননীয় শ্রী ইউজি ব্রহ্ম মাননীয় আফাতগিরি গুরুদেব কালচরণ ব্রহ্ম ট্রাস্ট মাননীয় সাংসদ অনন্ত স্যার আর উপস্থিত সাথীও ইয়ে হামারে দিল্লি ওয়ালো কে লিয়ে সৌভাগ্য কি বাত হ্যায় কি আজ গুরুদেব কালীচরণ ব্রহ্ম কে সন্দেশ কো পুরে দেশ মে লানে কে লিয়ে এক কার্যক্রম আপনি দিল্লি মে আয়োজিত কিয়া
उसके लिए कालीचरण ब्रह्म ट्रस्ट का बहुत बहुत धन्यवाद। बोडो साहित्य सभा, आपसू, और हम लोगों ने दिल्ली में देखा पिछले 25 साल में कि यूजी ब्रह्म और आपसू के नेताओं ने, बोडो साहित्य सभा ने, विनेश्वर ब्रह्म से लेकर सभी लोगों ने बोडो भाषा संस्कृति को देश की मेनस्ट्रीम में लाने के लिए, राष्ट्र की मुख्य धारा में लाने के लिए दिल्ली में बहुत प्रोग्राम किए। 98 से लेके अभी 2023 हो गया, मगर जो बोडोलैंड की या बोडो जाति की आत्मा है, उसका आध्यात्मिक स्वरूप वो अभी तक नहीं आया था। बोडो भाषा भी आई, बोडो साहित्य भी आया, बोडो जाति का आंदोलन भी आया, पॉलिटिकल सोशल डिमांड्स भी आई, मगर बोडो जाति ने पिछले 100 साल में जो आध्यात्मिक प्रगति करी, जो धार्मिक क्षेत्र में क्रांति करी, उसका परिचय देश को नहीं मिला। आज गुरुदेव कालीचरण ब्रह्म अवार्ड दिल्ली में देकर और दिल्ली में ये कार्यक्रम करके, क्योंकि गुरुदेव कालीचरण ब्रह्म कोई महापुरुष ही नहीं है, व्यक्ति ही नहीं है, बल्कि पूरे नॉर्थ ईस्ट के और बोडो जाति के, जिसे हम लोग कहते हैं अंग्रेजी में रेनेसा, पुनर्जागरण। अगर गुरुदेव ना होते तो शायद आज बोडोलैंड भी नहीं होता। गुरुदेव ना होते तो बोडो भाषा, बोडो जाति जिंदा भी नहीं रहती। गुरुदेव ने न केवल बोडो जाति के आध्यात्मिक और धार्मिक विषयों को लेकर क्रांति करी, 20वीं सदी में जो महापुरुष हुए इस देश को, जिन लोगों ने आज़ाद किया, देखिए आज़ादी दो तरह की होती है, एक तो पॉलिटिकल है और एक है सोशल, सामाजिक क्रांति। ज़्यादा नॉर्थ ईस्ट में, कारण गुरुदेव का छात्रों को लेकर सम्मेलन करना, छात्रों में जागृति करना, छात्रों में अपने हक अधिकार के लिए लड़ाई लड़ना, अगर वो उस समय गुरुदेव ने छात्रों को एड्रेस ना किया होता तो बाद में आपसू पैदा ना होगा। अगर आपसू पैदा ना होता तो आज जो कुछ बोडो जाति का बचा हुआ है वो नहीं होता। अगर आपसू ना होता तो बोधपा भी ना होते, यूएन ब्रह्म ना होते, जियो और जीने दो पूरे आसाम में संदेश देने वाला कोई व्यक्ति नहीं मिलता। अगर गुरुदेव ने ब्रह्म समाज के माध्यम से अपने समाज की चली आ रही जो कुरीतियां थी या गंदे आचरण थे उनका संस्कार ना किया होता तो बोडो जाति एक सभ्य समाज के रूप में दुनिया को आज दिखाई नहीं देती। इसलिए जरूरी ये है कि अभी हमने यूजी ब्रह्म सर को, प्रमोद बोरो जी को, क्योंकि हमारे साथी हैं जो पिछले 25 साल से पूरे देश में, कलकत्ता में, बेंगलोर में, दिल्ली में हम लोगों ने बहुत बोडो जाति के कार्यक्रम किए, उनके साथ मिलकर वो गुरुदेव काली चौबी हमने लगाए, आपने बोधा या विनेश्वर ब्रह्म की फोटो लगाई, और हमने उसमें जो भी प्लान बनाया है उसके मुताबिक गुरुदेव कालीचरण ब्रह्म की जीवनी, उनके विचारों का संग्रह हिंदी, अंग्रेजी और गुजराती तीन भाषाओं में हम लोग करेंगे, क्योंकि आज जो सोविंदर आपने किया है बहुत अच्छा छापा है, बना है, ये तो ठीक है बोडो भाषा में भी है, असमिया भाषा में भी है, मगर जरूरत इस बात की है कि हिंदी के माध्यम से या और भारतीय भाषाओं में, गुजराती में, मराठी में, तमिल में और अंग्रेजी में हमको गुरुदेव कालीचरण ब्रह्म के विचारों को और अपनी बोडो जाति की महानता को बताने वाले तथ्यों को किताबों में, सोविनियर में लाना पड़ेगा। तो हम आशा करते हैं कि अगली बार जब दिल्ली में प्रोग्राम करेंगे
गुरुदेव कालीचरण ब्रह्म ट्रस्ट वाले, तो उसमें बोर्डों का सोविनियर तो होगा मगर साथ में दो तीन किताबें हिंदी में, अंग्रेजी में, गुजराती में भी गुरुदेव कालीचरण ब्रह्म का पूरा योगदान दिखाने वाला साहित्य हम लोग देश के सामने पेश करेंगे। और उसके लिए हमें उम्मीद है कि प्रमोद बोरो जी और यूजी ब्रह्म जी जो हमारे नेता हैं और जिन्होंने सब कुछ पिछले 25 साल में आपसू के माध्यम से बहुत काम किया है, क्योंकि तो मेरा अपना हमेशा कहना है कि बोडो जाति का अगर कोई पॉलिटिकल और सोशल ऑर्गेन है, माउथपीस है, तो वो आपसू है। तो जितना आपसू को हम अपना स्ट्रॉन्ग रखेंगे, उतना अपनी बोडो जाति के जो हमारे छात्र हैं, युवा हैं, वो क्या चाहते हैं हमको उसके अनुसार चलना होता है। तो आपसू की, बोडो साहित्य सभा की और ट्रस्ट की, इन तीनों की ताकत को मिलाकर हम प्रयास करेंगे कि आने वाले एक साल के अंदर गुरुदेव कालीचरण ब्रह्म के जीवन और उनके योगदान को दिखाने वाला बहुत सा साहित्य हम लोग दिल्ली में तैयार करेंगे और हमें उम्मीद है कि यूजीदा उसमें हमारा सहयोग करेंगे। धन्यवाद। जानायावबो मानायावबो गासिबो नांजोबो नालाय गोथावलै जादों गोथाव गोथाव गोथावानो एसे दिल्लीनि जाबावसिन खोमा।